অসম পুলিচৰ ফালৰ পৰা পুনৰ নতুনকৈ ছাব ইঞ্চপেক্টৰৰ পদ মুকলি হৈছে কিমানটা পদ মুকলি হৈছে এডুকেশ্যনৰ কোৱালিফিকেশ্যন কিমান লাগিব বয়সৰ সময়মীয়া কিমান লাগিব গোটেইখিনি মই ডাইৰেক্টলি মেইন টপিকলৈ তোমালোকক আগবঢ়াই কৈ দিওঁ এই ন'টিছখন তোমালোকে পোন প্ৰথমতে চাই লোৱা দুহেজাৰ তেইছ বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ সাত তাৰিখে এই ন'টিছখন অফিচিয়েলি জাৰি কৰি দিছে আৰু ইয়াতে তোমালোকৰ ক্লিয়াৰিটি লিখি দিছে যে ফৰ্টি টু প'ষ্ট ছাব ইনস্পেক্টৰৰ বাবে অনলি ফ'ৰ্টি টু প'ষ্ট মুকলি কৰি দিয়া হৈছে আম পুলিচৰ কামাণ্ডো বেটেলিয়নৰ বাবে চ' ইয়াতে তোমালোকে বহুতেই সুধিব পাৰে যে দৰমহা কিমান থাকিব ষ্টাৰ্টিং চেলাৰী চৈধ্য হাজাৰৰ পৰা আৰম্ভ হ'ব তোমালোকৰ দৰমহা আৰু তোমালোকৰ অৰ্থাৎ যিটো অৰ্থাৎ ভৱিষ্যতলৈ দৰমাহ ষাঠি হাজাৰ পাঁচশ টকালৈ যাব আৰু অনলাইন এপ্লিকেশ্যন কৰা ষ্টাৰ্টিং ডেট তোমালোকৰ আঠ দুই দুই হাজাৰ তেইছ অৰ্থাৎ আজিৰ পৰা আৰম্ভ হৈ গৈছে আৰু অনলাইন এপ্লিকেশ্যনৰ এণ্ডিং ডেট হৈছে তোমালোকৰ বাইছ দুই দুহেজাৰ তেইছ অৰ্থাৎ দুহেজাৰ তেইছ বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ বাইছ তাৰিখ চ' তাৰে একে তোমালোকে আবেদন কৰিব লাগিব মেক্সিমাম মই ৰেকমেণ্ড কৰোঁ তোমালোকে ওঠৰ তাৰিখৰ আগতে পাৰিলে যিবিলাক অনলাইন এপ্লিকেশ্যন আছে সেইবিলাক ছাবমিট কৰি দিয়া কাৰ পাছত চাৰ্ভাৰটো প্ৰব্লেমো হ'ব পাৰে চ' ৰিক্স অলপ কৰি দিয়া তাৰপিছত ইয়াতে তোমালোকৰ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে ন' এপ্লিকেশ্যন ফিজ তোমালোকৰ ইয়াত ফ'ৰ্টি টু এটা যি প'ষ্ট আছে তাত কেটেগৰী ৱাইজ কিমানটা প'ষ্ট আছে মই সেইখিনি কৈ দিওঁ আনৰিজাৰ্ভৰ বাবে তোমালোকৰ মেলৰ ফ' টুৱেণ্টি ওৱান প'ষ্ট আছে ইয়াত ফিমেলৰ বাবে কোনো ধৰণৰ পোষ্ট নাই সেইটো মই আগতে কৈ দিছোঁ তাৰপিছত ইয়াত দেখিবলৈ পাইছে অ বি চি এম অ' বি চিৰ বাবে তোমালোকৰ ইয়াত দহটা পোষ্ট আছে এছ চিৰ বাবে আছে দুটা এছ টি পিৰ বাবে আছে পাঁচটা এছ টি হিলছৰ বাবে আছে দুটা গোটেইকেইটা পোষ্ট মিলি তোমালোকৰ চল্লিছটা পদে এতিয়া বহুতেও দিব পাৰে যে দুটা প'ষ্ট ক'ত গ'ল সেই দুটা পোষ্ট তোমালোকৰ স্পৰ্টছ কটাৰ বাবে ৰিজাৰ্ভেশ্যন কৰি ৰখা হৈছে সেই দুটা পোষ্টত অৰ্থাৎ ফিমেল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব কোনো কথা নাই কিন্তু গোটেইকেইটা মিলি তোমালোকৰ ফৰ্টি টু পোষ্ট আছে তাৰ ভিতৰত কেটেগৰী এছ কিমান আছে মই সেইখিনিও কৈ দিলোঁ আৰু যদিও তোমালোকৰ স্পৰ্টছ কটাৰ বাবে এপ্লিকেশ্যন কৰা তাৰ বাবে কি চাৰ্টিফিকেট লাগিব ইয়াত ডিটেইলছখিনি দিয়া আছে যিহেতু তাত পোষ্টটো কম হয় চ' তোমালোকে নিজৰ একৰ্ডিং চাই ল'বা ইয়াতে তোমালোকৰ নেচনেলিটি বিচাৰিছে আছামৰ অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব তেতিয়া তোমালোকে এপ্লাই কৰিবলৈ এলিজিবল হ'বা আৰু তোমালোকৰ ইয়াত অৰ্থাৎ বয়স বিছ বছৰৰ পৰা চৌব্বিছ বছৰৰ ভিতৰত বিচাৰিছে যদি তোমালোকৰ এজ বিছৰ পৰা চৌব্বিছৰ ভিতৰত হয় আবেদন কৰিবলৈ এলিজিবল হয় আৰু যদি তোমালোকৰ এছ চি বা এছ টি পি বা এছ টি হিলোঁ তোমালোকৰ পাঁচ বছৰৰ এজ ৰিলেকচেশ্যন পাব আৰু তিনি বছৰৰ এজ ৰিলেক্সেশ্যন পাব অ বি চি বা এম অ বি চি কেণ্ডিডেটবিলাক আছে তোমালোকে নিজৰ নিজৰ একৰ্ডিং চাই ল'বা তোমালোকে যিটো কাষ্টৰ পৰা বিলং কৰা তাৰপিছত এতিয়া বহুতো সুধিব পাৰে যে এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব মিনিমাম এডুকেচন কালিফিকেশ্যন গ্ৰেজুৱেট পাছ বিচাৰিছে সেইটো ল'লে আগিলে বি কম হ'ব পাৰে বি এ হ'ব পাৰে বি এছ চি হ'ব বা যো ধরনের গ্রেজুয়েশন হোভে তাত কোনো ধরনের পার্সেন্টের লিমিট নাই ইয়াতে ফিজিক্যাল স্ট্যান্ডার্ড টেস্ট তোমালোকৰ হাইট বিচাৰিছে হাইট জেলে ওয়ান হান্ড্রেড সিক্সটি সেভেন সেন্টিমিটার লাগে ও বি সিম ও বি এস সির ওয়ান হান্ড্রেড সিক্সটি টু সেন্টিমিটার এস টি হিলছ এস টি প্লেইন আর গোর্খারবার তোমলার ওয়ান হান্ড্রেড সিক্সটি পয়েন্ট টু সেন্টিমিটার লিগ সিজ তোমার নর্মেল বিষয়ছে অর্থাৎ জেনেলে ও বি সিএস এস সি আর এস টি প্লেবার এইটি ফাইভ সেন্টিমিটার আর এস টি হিলসরাব এইটি সেন্টিমিটার এক্সেড এক্সপেন্ড করেন ও বি সি এম ও বি সি আর এস সি আর এস নাইনটি নাইণ্টি চেণ্টিমিটাৰ আৰু তোমালোকৰ যদিও এটা বেলেগ কিবা কাষ্টমাৰ এটা বিলং কৰা এইটি ফাইভ চেণ্টিমিটাৰ এক্সপ্লেইন কৰিলেও হ'ল বাকী ডিটেইলছখিনি ইয়াত দিয়া আছে মই এটা নেক্সট ভিডিঅ'ৰ জৰিয়তে আকৌ ভালদৰে বুজাৰিবলৈ চেষ্টা কৰিম আজিলৈ মানে জয়াই অসম